ওকে হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল টিকে আছামিজ। বন্ধুসকল, আপোনালোকক ক'ম যে যিটো আপোনালোকৰ আছে যে CCI বোকাজান ৰিকুৱাৰমেণ্ট, মানে কেৱল যে বোকাজানতে ওলাব এনেকুৱা নহয়, মানে চিমেণ্ট কৰ্পৰেশ্যন অফ ইণ্ডিয়া, তাত আপোনালোকৰ কি হৈছে কিছুমান কি হয় ট্ৰেইনিং হয়, যেনে এপ্ৰেণ্টিছ ৰেলৱেতে হওক বা ONGCত হওক, ৰিফাইনেৰী এনেকুৱাকৈ যিমান এপ্ৰেণ্টিছ হয় তাৰে, তাৰমানে অৰ্থাৎ ইয়াত এপ্ৰেণ্টিছ বুলি দিয়া নাই এডভাৰ্টাইজমেণ্টখনত, ইয়াত ট্ৰেইনিং আৰু মান্থলিও আপোনালোকক ৰেলৱেতকৈ তাৰমানে বেছিকৈ মান্থলি ষ্টাইফেন দিব, মানে চেলাৰি দিব আপোনালোকক। চেলাৰি বুলি কয় নকয়ে, একচুৱেলি ষ্টাইফেন বুলি কয়। চ' ইয়াত আপোনালোকৰ কি কি ITR ট্ৰেড থাকিলে এইবোৰ কৰিব পাৰি, তাৰমানে যিসকলে এতিয়া ITR এডমিশ্যন লৈছে বা আগলৈ ল'ব বা নেক্সট ইয়াৰ ল'ব, তেওঁলোকৰ এটা আইডিয়া আহিব যে ইয়াত কেইটামান ট্ৰেডৰ কথা কৈছে, গোটেইবোৰ ট্ৰেডৰ কথা কোৱা নাই, যে কিছুমান ট্ৰেড লাগিব, যেনে ট্ৰেড ৱাইজ ভেকেঞ্চি দিয়া আছে, নাম্বাৰ অফ পোষ্ট আছে, আৰ্টিচান ট্ৰেইনিং অৰ্থাৎ আপোনালোকৰ ট্ৰেইনিং যিহেতু, চ' ট্ৰেইনিঙৰ টাইমতে আপোনালোকৰ কিমান দৰমহা দিব মই লাষ্টত দেখুৱাই দিম। এতিয়া প্ৰথমতে ট্ৰেডকেইটা কৈ দিছোঁ। ইলেক্ট্ৰিচিয়ান, প্ৰথম আপোনালোকক কৈছোঁ যে ইলেক্ট্ৰিচিয়ানৰ 5টা পোষ্ট আছে। যিসকলে ITI কৰিছে, ইলেক্ট্ৰিচিয়ান ট্ৰেড কৰা হৈছে, কমপ্লিট হৈছে, তেওঁলোকে এতিয়া এপ্লাই কৰিব পাৰিব। আৰু মই এপ্লাই লিংকটো মানে ডিছক্ৰিপশ্যনত দি দিম। এতিয়া কৈ লওঁ প্ৰথমতে যে ইলেক্ট্ৰিচিয়ানত আছে 5টা পোষ্ট, তাৰে জেনেৰেলৰ 2টা, OBC এটা, EWSৰ এটা, SCৰ এটা, এনেকুৱাকৈ ইলেক্ট্ৰিচিয়ানত আছে 5টা। তাৰপিছত আছে ৱেল্ডাৰ। সকলোৱে মোক সুধি আছে বহুতে, দাদা ৱেল্ডাৰ ট্ৰেডটো ভাল নে বেয়া? চ' ৱেল্ডাৰৰ 3টা পোষ্ট আছে। ইয়াৰ পিছত ফিটাৰ আছে, 4টা পোষ্ট আছে। তাৰপিছত আছে মাইনিং, 2টা পোষ্ট আছে তাত। ইয়াৰ পিছত প্ৰডাকশ্যনৰ 6টা পোষ্ট আছে। এনেকুৱাকৈ আপোনালোকে গমেই পালে যে ITR কি কি ট্ৰেড কৰিলে কোনটো আপোনালোকে, যে ধৰি লওক ইলেক্ট্ৰিচিয়ানৰ যেনেকুৱাকৈ ওলাইছে, ঠিক তেনেদৰে ফিটাৰৰো ওলাইছে, ৱেল্ডাৰৰো ওলাইছে। ইয়াৰ কেইটামান ট্ৰেড দিয়াই আছে, মানে এইকেইটা ট্ৰেডত আপোনালোকৰ ভেকেঞ্চি ওলাইছে বৰ্তমান, যিটো চিমেণ্ট কৰ্পৰেশ্যন অফ ইণ্ডিয়া। ইয়াত আপোনালোকৰ এতিয়া যিহেতু আপোনালোকৰ কি কৰিব লাগিব, মেট্ৰিক পাছ কৰিব লাগিব, মেট্ৰিক পাছ কৰাৰ পিছতে ITI কৰে, গতিকে মেট্ৰিক পাছ উইথ ITI হ'লে হৈ যাব। চ' যিসকলে ৱেল্ডাৰ কৰিছে তেওঁলোকৰ কাৰণে বহুত ভাল হ'ব, আৰু যিসকলে আগলৈ কৰিব অলপ আইডিয়া পাব এতিয়া যে ৱেল্ডাৰ ট্ৰেডটো ভাল, মনত এটা বিশ্বাস আহিব। ইয়াৰ পিছতে আপোনালোকৰ আছে যে যিটো প্ৰডাকশ্যনৰ কাৰণে 3 ইয়াৰ্ছ ৰেগুলাৰ BSc ডিগ্ৰী উইথ কেমেষ্ট্ৰি ফ্ৰম UGC ৰিকগনাইজ ইউনিভাৰ্চিটি। যে প্ৰডাকশ্যনৰ কাৰণে যিটো পোষ্ট আছে তাৰ কাৰণে আপোনালোকৰ যে BSc কৰা হ'ব লাগিব, কেমেষ্ট্ৰিত আপোনালোকৰ মেজৰ থকা হ'ব লাগিব, এইটো প্ৰডাকশ্যনত। তাত কিমানটা পোষ্ট আছে? 6টা পোষ্ট আছে। এতিয়া আপোনালোকৰ যে মেক্সিমাম বয়স 27 বছৰ দিছে, আৰু আপোনালোকৰ ST, SC, OBC সেনেকুৱাকৈ PWD, EWS, এক্সাৰ্ভিচমেন অনুযায়ী, সেনেকুৱা কেটেগৰী অনুযায়ী তাৰমানে আপোনালোকৰ ৰিজাৰ্ভেশ্যন দিব সেইটো। এতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন ফিজ আপোনালোকে যেতিয়া অনলাইন কৰিব তেতিয়া আপোনালোকৰ জেনেৰেল আৰু OBCৰ কাৰণে লাগিব 750, আৰু ST, SC, PWD, EWS আৰু ফিমেল তেওঁলোকৰ 250 টকাত আপোনালোকৰ অনলাইন পে'মেণ্ট কৰিব লাগিব, মানে চালান যে কাটো আমি কিছুমান ট্ৰেডৰ, কিছুমান এপ্লাই কৰোঁতে চালান কাটিব লগা হয়, এইটো অনলাইনতে হৈ যাব ATMৰ দ্বাৰা। এতিয়া আপোনালোকৰ কেনেকৈ এপ্লাই কৰিব লাগিব সেইটো হৈছে যে যিটো www.cci.limited.in এইটো ৱেবছাইট আছে, অফিচিয়েল ৱেবছাইট, মই ডিছক্ৰিপশ্যনতো দি দিম। ইয়াৰ পিছতে আপোনালোকৰ লাষ্ট ডেট আছে আপোনালোকৰ 25/10/2020, বহুত দিন সময় আছে, কৰি ল'বা, যিসকলে ITI কৰিছে কমপ্লিট হৈছে। এতিয়া লাষ্ট মেইন পইণ্টটো হৈছে যে চেলাৰী, মানে ষ্টাইফেন কিমানকৈ দিব, যিহেতু এতিয়া ট্ৰেইনিং কৰি থাকিবা, আৰু এই ট্ৰেইনিংটো তাৰমানে ৰেলৱেতকৈও তাৰমানে বহুত ভাল আপোনালোকৰ ষ্টাইফেন দিছে, যে 8,400 দিব আপোনালোকক ট্ৰেইনিং কৰা সময়খিনিত, যিমান দূৰ ট্ৰেইনিং কৰে মান্থলি আপোনালোকৰ 8,400 দিব। চ' ৰেলৱেতে নিদিয়ে 8,400, গতিকে ইয়াৰ চিমেণ্ট কৰ্পৰেশ্যনত দিছে আপোনালোকৰ। চ' এনেকুৱাকৈ তাৰমানে এপ্ৰেণ্টিছৰ কাৰণে বা ট্ৰেইনিঙৰ কাৰণে এনেকুৱা কিছুমান ওলাই থাকে তাৰমানে। চ' চেক কৰি থাকিবা, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিবা, ছাবস্ক্ৰাইব কৰি থাকিব নালাগে, ছাবস্ক্ৰাইব কৰি থৈ দিবা, লগতে বেলটো দবাই থবা, আৰু লাইক কৰি দিবা, ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবা, এনেকুৱা এনেকুৱা নতুন আপডেট আহিলে দি দিম। চাওক, মই ডাইৰেক্ট কৈ যোৱা নাই আপোনালোকক, মই আপোনালোকক বুজায়ো গৈছোঁ যে কোনটো ট্ৰেডৰ কথাও কৈ গৈছোঁ,
যে এইটো ট্ৰেড কৰিলে আপোনালোকৰ ফিউচাৰলৈ এনেকুৱা কৰিব পাৰিব। সেইকাৰণে যে ডাইৰেক্ট যে জব নটিচ ওলাইছে সেনেকুৱাকৈ দেখুৱাই যোৱা নাই, অকণমান বুজাই বুজাই কৈ গৈছোঁ যাতে সকলোৰে এটা বিশ্বাস আহে যে হয় ৱেল্ডাৰ ট্ৰেডটোৰো ওলাইছে। চ' মোক বহুতে ফোন কৰি কৰি সুধি আছে যে এইটো ট্ৰেড ভালনে বেয়া, এপ্লাই কৰিব পাৰিমনে নোৱাৰিম। বহুতে তাৰমানে কমপ্লিটো হৈছে, কিছুমানে কৰিবও। সেইকাৰণে বাৰু মানে অকাল ভিডিঅ' আছিলে, এইখিনিয়ে। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰি থৈ দিবা চেনেলটো, আৰু শ্বেয়াৰ কৰি দিবা। আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ, জয় হিন্দ, বাই বাই।